ইউক্রেইনলৈ যাব কিন্তু মণিপুৰলৈ নেযায় প্ৰধানমন্ত্ৰী মোদী মণিপুৰক শান্ত কৰিব নোৱাৰা মোদী উপস্থিত হ'ব ইউক্রেইনত বৈদেশিক মন্ত্ৰালয়ে সদৰি কৰিলে মোদীৰ ইউক্রেইন ভ্ৰমণৰ তথ্য কিন্তু কিয় মণিপুৰৰ প্ৰসংগ এৰাই চলে মোদীয়ে 3 মে 2023ত আৰম্ভ হৈছিল মণিপুৰৰ সাম্প্ৰদায়িক সংঘৰ্ষ কুকি আৰু মেইটেই সম্প্ৰদায়ৰ মাজত সংঘটিত সংঘৰ্ষত এতিয়ালৈকে প্ৰাণ হেৰুৱাইছে প্ৰায় 2 শতাধিক লোকে লগতে আহত হৈছে কেইবা শতাধিক লোক মণিপুৰৰ হিংসাত্মক ঘটনাত গৃহহীন হৈছে প্ৰায় 60,000 লোক কিন্তু আজিকো প্ৰতি ৰাজ্যখনত অব্যাহত আছে চেপা উত্তেজনাৰ ঘূৰি অহা নাই শান্তি এটি ভমকতে পুনৰ দপদপাই জ্বলি উঠিব পাৰে মণিপুৰ অত্যন্ত স্পৰ্শকাতৰ পৰিস্থিতি এতিয়াও মণিপুৰত বিৰাজমান কিন্তু তথাপি নৰেন্দ্ৰ মোদী আজিলৈকে মণিপুৰলৈ এবাৰলৈও নগ'ল এতিয়াও চেগা চুৰুকাকৈ মণিপুৰত সংঘটিত হৈয়েই আছে বিক্ষিপ্ত ঘটনা কিন্তু দুৰ্ভাগ্যজনকভাৱে বিগত এই 1 বছৰ 3 মাহত মণিপুৰৰ হিংসা সম্পূৰ্ণৰূপে বন্ধ কৰিবলৈ কোনো বিশেষ পদক্ষেপ গ্ৰহণ নকৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এটা দিনৰ বাবেও মণিপুৰত গৈ উপস্থিত হোৱাৰ প্ৰয়োজনবোধ নকৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিগত জুলাই মাহত সদনত উত্থাপিত পূৰ্ণকালীন বাজেটতো হিংসাত জৰ্জৰিত মণিপুৰৰ বাবে দিয়া নহ'ল কোনো বিশেষ সাহায্য কিন্তু এইগৰাকী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এতিয়া যাবলৈ ওলাইছে ইউক্ৰেইনলৈ বৈদেশিক সম্পৰ্ক ৰক্ষাৰ বাবে ৰাছিয়া ভ্ৰমণৰ এমাহ পাছত ইউক্ৰেইন অভিমুখী নৰেন্দ্ৰ মোদী আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু পশ্চিমীয়া দেশসমূহৰ সৈতে সম্পৰ্ক বৃদ্ধি কৰাৰ সমান্তৰালভাৱে কেন্দ্ৰীয় চৰকাৰে পুৰণি বন্ধু ৰাছিয়াৰ লগতো সমানে সম্পৰ্ক বজাই ৰখাৰ চেষ্টা কৰিছে নেহৰুৰ দিনত ভাৰতে গ্ৰহণ কৰা গোষ্ঠী নিৰপেক্ষ নীতিৰেই যেন পৰিচালিত এতিয়াৰ ভাৰত চৰকাৰৰ কূটনীতি ভাৰতৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ে সোমবাৰে সদৰি কৰা তথ্য অনুসৰি যুদ্ধ বিধ্বস্ত ইউক্ৰেইনলৈ যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এই ভ্ৰমণৰ সবিশেষ এতিয়ালৈকে প্ৰকাশ হোৱা নাই যদিও আগন্তুক এমাহৰ ভিতৰতেই এই ভ্ৰমণ হোৱাৰ সম্ভাৱনা আছে উল্লেখ্য যে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ আৰম্ভ হোৱাৰ সময়ত ভাৰতীয় শিক্ষাৰ্থীক উদ্ধাৰৰ বাবে প্ৰধানমন্ত্ৰী মোদীয়ে যুদ্ধ বন্ধ কৰাৰ দাবী কৰিছিল বিজেপিয়ে প্ৰচাৰিত হৈছিল বিজ্ঞাপন স্বয়ং প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙেই বহুকেইখন সভাত ভাৰতে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ বন্ধ কৰাৰ দাবী কৰিছিল কিন্তু বাস্তৱত এই ঘটনাৰ নাই কোনো প্ৰমাণ ইপিনে বিজেপিয়ে এই দাবীক লৈ নিৰ্মাণ কৰিছিল নিৰ্বাচনী প্ৰচাৰ ভিডিঅ কিন্তু এই ভিডিঅ'ই ওলোটাই হোল ঠেকতহে পেলাইছিল বিজেপিক সেই নিৰ্দিষ্ট ভিডিঅ'ক লৈ নিৰ্বাচনৰ সময়ত ভাইৰেল হৈ পৰিছিল ৱাৰ ৰুকুৱাদি শীৰ্ষক মিম বিৰোধীয়ে প্ৰধানমন্ত্ৰী মোদীক আক্ৰমণ কৰি কৈছিল ৰাছিয়াৰ যুদ্ধ বন্ধ কৰাৰ আগতে এবাৰ মণিপুৰ ভ্ৰমণ কৰি আহক উল্লেখ্য যে নিৰ্বাচনৰ আগততো বাদেই নিৰ্বাচনৰ পাছতো মণিপুৰলৈ যোৱাৰ কথা ভবা নাই নৰেন্দ্ৰ মোদীয়ে কিন্তু বিৰোধী দলপতি ৰাহুল গান্ধীয়ে নিৰ্বাচনৰ পাছতে মণিপুৰলৈ গৈ তাৰ পৰিস্থিতিৰ বুজ লৈছিল অৱশ্যে ভূমিস্খলন হোৱা কেৰালাত গৈ উপস্থিত হৈছিল নৰেন্দ্ৰ মোদী যি সময়ত একে দেশৰে আন এখন ৰাজ্যৰ জনতাৰ কাষত থিয় দি সাহস দিয়াৰ প্ৰয়োজন আছিল সেই সময়তে মোদীয়ে এৰাই চলিছে মণিপুৰ ইউক্ৰেইনলৈ যোৱাৰ পূৰ্বে মণিপুৰ ভ্ৰমণৰ বাবে প্ৰধানমন্ত্ৰী মোদীক আহ্বান জনাইছে বিৰোধীয়ে কিন্তু নিজ দেশৰে মণিপুৰ ভ্ৰমণৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সাহস হ'বনে মণিপুৰলৈ কেতিয়া যাব প্ৰধানমন্ত্ৰী মোদী নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট